দাঁত বাৰু ডেণ্টিষ্টৰ ওচৰলৈ নোযোৱাকৈ ঘৰতে চাফ কৰি ৰাখিব পাৰিনে? নমস্কাৰ, মোৰ নাম ডক্টৰ সমুদ্ৰনাথ আৰু মই এজন ডেণ্টিষ্ট। আৰু আজি জানো আহক তেনেকুৱা কিছুমান প্ৰশ্নৰ উত্তৰ। হয়, ডেণ্টিষ্টৰ ওচৰলৈ নোযোৱাকৈও দাঁত চাফা কৰি ৰাখিব পাৰি। তাৰ কাৰণে কিছুমান সহজ আৰু সামান্য কথা মনত ৰখা প্ৰয়োজন। যেনে দিনত দুবাৰকৈ ব্ৰাছ কৰা, প্ৰত্যেকবাৰ খোৱাৰ পিছত কুলি কৰাৰ অভ্যাস কৰা। তাৰ উপৰিও পাণ, গুটখা, তামোল, চাধা, বিড়ি, চিগাৰেট ইত্যাদি সেৱন কৰা বন্ধ কৰা, কিয়নো এইবোৰে আপোনাৰ দাঁতৰ লগতে আপোনাৰ স্বাস্থ্যৰো অতি হানি কৰে। তাৰোপৰি যদি আপোনাৰ দাঁতত অতি সহজে বা সোনকালে পাথৰ জমা হোৱাৰ টেণ্ডেঞ্চি আছে, তেনেহ'লে অহাবাৰ যেতিয়া ডেণ্টিষ্টৰ ওচৰলৈ যায়, তেনেহ'লে ক্লিনিং কৰোৱাৰ লগতে দাঁতখিনি পলিচিং কৰায়ো ল'ব। তেতিয়া আপোনাৰ দাঁতৰ যোনটো ছাৰ্ফেচ, সেইখিনি যিমান খহটা বা ৰাফ হৈ আছে, সেইখিনি প্লেইন হৈ যাব অথবা পিছল হৈ যাব, য'ত পাথৰ জমা হোৱাৰ টেণ্ডেঞ্চিও কমি আহিব। তাৰোপৰি যদি কিছুমান ক'লা দাগ পৰিছে, যাৰ ফলত দাঁতটো গাঁত হৈ গৈছে, তেনেহ'লে সেইবোৰ দাগ নহয়, আচলতে কেৰিছে অথবা পোকে খোৱা বুলি যাক কয়। আৰু সেইবোৰ ঘৰতে আপুনি চাফ কৰিব নোৱাৰে। সেইখিনি ডেণ্টিষ্টৰ ওচৰলৈ গৈ ফিলিং কৰাই ল'ব লাগিব। আৰু যদি ফিলিঙৰ ষ্টেজো পাৰ হৈ গৈছে, তেনেহ'লে হয়তো RCT অথবা দাঁতটো সৰাই দিব লাগিব। তাৰ উপৰি যদি আপোনাৰ দাঁতত অলৰেডি পাথৰ জমি আছে, তেনেহ'লে সেইখিনি পাথৰ গৈ চাফা কৰাই তাৰ পিছত দাঁতৰ আকৌ কেয়াৰ লোৱাৰ প্ৰয়োজন। কিয়নো পাথৰ আপুনি ঘৰতে ব্ৰাছ কৰি এৰোৱা সম্ভৱেই নহয়। আৰু পাথৰখিনি তেনেকৈ থাকিব দিলে আপোনাৰ দাঁতৰ আয়ুস অতিকে কম হৈ আহিব।